উদ্ধার করে 1 লাখ টাকার জাল নোট বক্কৰ 2 নং বৰুৱাপাৰা সাকলা গাঁৱৰ পৰা উদ্ধার কৰা হয় জাল নোটখিনি অভিযানত উৎখাত জাল নোট বনোৱা এটি কাৰখানা উদ্ধার জাল নোট বনোৱা ভিন্ন হাহজলি জব্দ কৰা হৈছে গ্ৰেফতাৰ হৈছে জাল নোট চক্ৰৰ এগৰাকী মহিলা হুধাপুছৰ বাবে আটক কৰে আন এগৰাকীকো এতিয়াও পলাতক হৈ আছে জাল নোট প্ৰস্তুতকাৰী মূল মাষ্টাৰমাইন্ড নিখা 5 জনীয়া আৰক্ষী দলে বকু চলাইছিল অভিযান গীতানগৰ থানাৰ এসআই অৰুণ বৰুৱাৰ নেতৃত্বত চলিছিল এই অভিযান অলিম্পিকৰ পুৰুষ হকীত ভাৰতৰ ব্ৰঞ্জৰ পদক জয় 41 বছৰ পিছত অলিম্পিকত ভাৰতৰ হকীত পদক জয় 5-4 ব্যৱধানত জাৰ্মানীক পৰাস্ত কৰে ভাৰতে চলিত অলিম্পিকত ভাৰতৰ চতুৰ্থটো পদক লাভ খেলৰ অন্তিম 7 ছেকেণ্ডত জাৰ্মানীৰ পেনাল্টি কৰ্নাৰ ব্যৰ্থ কৰি ভাৰতৰ বিজয় সুনিশ্চিত কৰে ভাৰতৰ গোলকিপাৰ শ্ৰীজেছে প্ৰথম 5 মিনিটতে জাৰ্মানীয়ে গোল কৰি খেলখনত আধিপত্য বিস্তাৰ কৰিছিল 3-1 গলত পিছপৰি আছিল ভাৰত কোৱাৰ্টাৰ টুৰ হেখৰ ফালে ভাৰতৰ হৰদীপ সিঙে দিয়ে এটা গোল আৰু তাৰ 2 মিনিট পিছতে হৰমনপ্ৰীতে আৰু এটা গোল দিয়াই স্কোৰ হয় 3-3 থার্ড কোৱাৰ্টাৰত ৰূপিন্দৰৰ গলেৰে ভাৰতে অগ্ৰগতি লয় আৰু তাৰ 4 মিনিট পিছতে সিমৰনজিতে গোল কৰি ভাৰতৰ স্কোৰ 5-3 কৰে চতুৰ্থ কোৱাৰ্টাৰত জাৰ্মানীৰ এটা গোলেৰে খেলখনৰ স্কোৰ 5-4 হয় আৰু শেষ মুহূৰ্তলৈ জাৰ্মানীয়ে প্ৰত্যাক্ৰমণ কৰিছিল যদিও ভাৰতৰ ৰক্ষণ বেহু ভেদিব নোৱাৰিলে 1980 চনৰ পৰা অলিম্পিকৰ হকীত ভাৰতে পোৱা নাছিল কোনো পদক আৰু তাৰ পূৰ্বে ভাৰতত 8টা সোণৰ পদক লাভ কৰিছিল অলিম্পিকত